Akhil Gogoi, NIAৰ Adalotot Hazir Nidde, 23 February, NIAৰ Adalotot Hazir Nidde Diahuse, Akhil Gogoi Birute Gusor Soluar Onumoti Diahuse, NIAক Onumoti Prodan, Guwahati Uchonial, Torjokor, Manokor, Bitu Kunal, Biru Teo, Solibo Gusor, Punar Bipot Poriba Pareniki, Bithago Akhil Gogoi, Punar Barkusu, J. Akhil Gogoi, NIAৰ Adalotot Hazir Nidde Diahuse, 23 February, NIAৰ Adalotot Hazir Nidde Diahuse, Akhil Gogoi Birute Gusor Soluar Onumoti Prodan Korahuse, NIAক Onumoti Prodan Kurse, Guwahati Uchonial, Torjokor, Manokor, Bitu Kunal, Biru Teo, Solibo Gusor, Punar Bipot Poriba Pare, Bithago Akhil Gogoi. Appeal to NIAৰ আবেদনটো আছিল যে জিটো ডিসচার্জ অর্ডারটো আছিল এনআইএ জিটো এনআই কোর্টে জিটো ডিসচার্জ অর্ডার দিছিল সেই অর্ডারটো তেওঁলোকৰ মতে ভুল আৰু আমাৰ মতে শুদ্ধ মই যেটো বেল পোৱা নাই গতিকে অহা 23 তাৰিখৰ দিনা মই এনআই আদালতত হাজু হ'ব লাগিব আৰু এনআই আদালতত হাজু হৈ হাজিৰ হৈ মই পুনৰ বেল বিচাৰিব লাগিব পুনৰ জামিন বিচাৰিব লাগিব জামিন আবেদন দাখিল কৰাৰ পাছত সেই জামিন আবেদনৰ ওপৰত শুনানি হ'ব আৰু নিশ্চিতভাৱে সাগে যেটো মই কম্প্ৰমাইজ কৰা নাই গতিকে নিশ্চিতভাৱে আকৌ চৰকাৰে আকৌ এনআইএ আমাৰ জামিন নাকচ কৰিব লাগে বুলি আকৌ তেওঁলোকে মানে কি কব এটো তেওঁলোকে পেটিশন দিব গৰে তাৰ ওপৰত হিয়ৰিং হ'ব আৰু হিয়ৰিং হৈহে মই জামিন পাম নে নাপাম এই সিদ্ধান্ত হ'ব গতিকে যদি আপুনি আপোনালোকে মোক যেটো কথা সুধি আছে আৰু সকলোৱে যে 23 তাৰিখে মই জেল যাব লাগিব নেকি উচ্চ ন্যায়ালয়ৰ যেটো ৰায় সেই ৰায় অনুসৰি মই 23 তাৰিখে জেল যাব লাগিব 23 ফেব্ৰুৱাৰী তাৰিখৰ দিনা কিন্তু মোৰ কাৰণে এটা সুযোগ আছে বাকী কেইজনে সেই সুযোগ নললেও হ'ব মোৰ কাৰণে এটা সুযোগ আছে যে মই উচ্চতম ন্যায়ালয়ত এই সময়খিনিৰ ভিতৰত 23 তাৰিখৰ আগত মই উচ্চতম ন্যায়ালয়ত উচ্চ ন্যায়ালয়ৰ এই ৰায়টোক চেলেঞ্জ কৰিব পাৰিম বা প্ৰত্যাপন জনাব পাৰিম বা আবেদন জনাব পাৰিম খবৰ আৰু আছে সময় বিৰতি